নমস্কাৰ আজি পুনৰবাৰ নতুন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ মোষ্ট ইম্পৰ্টেণ্ট এটা নটিছ আহি গ'ল গুৱাহাটী শ্ৰীমন্ত শংকৰদেৱ স্বাস্থ্য বিজ্ঞান বিশ্ববিদ্যালয়ৰ কাৰণে নিযুক্তি পত্ৰ ওলালে আৰু এইটো কাৰণে এপ্লাই সকলোৱে কৰিব লগতে ইয়াতে টোটেল পোষ্ট হৈছে 20টা 20টামান পোষ্ট আছে আৰু যিটো পোষ্টৰ যিটো ওলাইছে সেই পোষ্টৰ নাম হৈছে পোষ্ট লেকচাৰ মানে লেকচাৰাৰ হিচাপে আৰু ইয়াৰ লাষ্ট ডেটটো হৈছে 9 তাৰিখ 7 মাহ 2025 লগতে এইটো SSUHS গুৱাহাটী ৰিক্ৰুইটমেণ্ট 2025 আৰু SSUHSৰ ধাৰা এইটো হেৰি হ'ব পৰীক্ষাটো হ'ব আৰু এপ্লাইটো SSUHSৰ দ্বাৰা হ'ব আৰু এই গোটেইখিনি কথা আৰু কিছুমান ডিটেইলছ কিছুমান আছে সেইখিনি কথা মানে এপ্লাই কেনেকৈ কৰিব আপোনালোকে লগতে চেলাৰীটো কিমান হ'ব লগতে এপ্লাই ষ্টাৰ্টিং ডেটটো কিমান তাৰিখৰ পৰা লগতে ফিজ ষ্ট্ৰাকচাৰ যিটো আছে সেইটো কিমান হ'ব এই গোটেইখিনি কথা ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাই দিম আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব আৰু লগতে আৰু এটা কথা আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ আপোনালোকে যদি মোৰ চেনেলটো নতুনকৈ আহিছে তেন্তে চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি ল'ব আৰু এনেকুৱা ধৰণৰ নতুন নতুন আপডেট হ'ব আপোনালোকে পাই থাকিব এতিয়া মই ভিডিঅ'টো আৰম্ভ কৰোঁ ইয়াতে দিয়া আছে SSUHS গুৱাহাটী ৰিক্ৰুইটমেণ্ট 2025 যিটো 420 লেকচাৰ পোষ্ট ইয়াতে দিয়া আছে নেম অফ দি অৰ্গেনাইজেশ্যন আৰু এইটো অৰ্গেনাইজেশ্যন কৰা হৈছে শ্ৰীমন্ত শংকৰদেৱা ইউনিভাৰ্চিটি অফ হেল্থ ছায়েন্স SSUHS গুৱাহাটী লগতে ইয়াতে দিয়া আছে নাম্বাৰ অফ পোষ্ট মাত্ৰ 20টা পোষ্ট আছে 20 পোষ্ট লাষ্ট ডেটটো হৈছে 9 তাৰিখ 7 মাহ 2025 আৰু নেম অফ পোষ্ট হৈছে লেকচাৰাৰ আৰু অফিচিয়েল যিটো ৱেবছাইট এইটো দিয়া আছে www.ssuhs.in তাৰপিছত SSUHS গুৱাহাটী ৰিক্ৰুইটমেণ্ট 2025ৰ বিষয়ে ইয়াতে কিছুমান কথা উল্লেখ কৰিছে শ্ৰীমন্ত শংকৰদেৱা ইউনিভাৰ্চিটি অফ হেল্থ ছায়েন্স SSUHS গুৱাহাটী আছাম has published its recruitment notification regarding recruitment of 20 lecture posts in various subjects আৰু মানে ভেৰাইটিজ ছাবজেক্টৰ মানে লেকচাৰাৰৰ কাৰণে ইয়াত এপ্লাই কৰিব লগা হৈছে ফিজিক্স কেমেষ্ট্ৰি বায়'লজি যেনেকুৱা ধৰণৰ কিছুমান ছাবজেক্ট আছে যেনেকুৱা ইণ্টাৰেষ্টেড কেণ্ডিডেটছ মে চেক দ্য ডিটেইল notification given below for more job and educational notification প্লিজ চেক আৰু ইয়াতে যিসকল কেণ্ডিডেটে মানে ইণ্টাৰেষ্টেড হয় এইটোৰ কাৰণে এইটো ৰিক্ৰুইটমেণ্টৰ কাৰণে সেইসকল কেণ্ডিডেটক মই কৈছোঁ আপোনালোক অতি সোনকালে এইটো এপ্লাইটো কৰি ল'ব লগতে ডিটেইলছ অফ SSUHS গুৱাহাটী ৰিক্ৰুইটমেণ্ট লেকচাৰ ICU এনাস্থেচিয়া এণ্ড ক্ৰিটিকেল কেয়াৰ OT টেকন'লজি ইয়াতে নাম্বাৰ অফ পোষ্ট এইটো পোষ্টত আছে 5টা পোষ্ট আছে ইয়াৰে গুৱাহাটীত আছে 2টা ডিব্ৰুগড়ত আছে এটা পোষ্ট যোৰহাটত আছে এটা পোষ্ট আৰু শিলচৰত আছে এটা আৰু ৰিমিউনাৰেশ্যন ইয়াৰে যিটো চেলাৰী হ'ব 40,000ৰ পৰা ষ্টাৰ্ট হ'ব লগতে ৰিকুৱাৰ্ড কোৱালিফিকেশ্যনটো লাগিব আৰু এইটো কাৰণে কোৱালিফিকেশ্যন লাগিব পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী হ'ব লাগিব আৰু লগতে 55% মাৰ্কছ ফৰ ইকুইভেলেণ্ট গ্ৰেড ইন ৰিলিভেণ্ট ছাবজেক্ট ফ্ৰম ৰিকগনাইজড ইউনিভাৰ্চিটিৰ আণ্ডাৰত ৰিকগনাইজ থাকিব লাগিব আৰু 55% থাকিব লাগিব লগতে লেকচাৰ কাৰ্ডিয়েক কেয়াৰ টেকন'লজি আৰু এইটো ট্ৰমা এণ্ড ইমাৰ্জেঞ্চি ডায়েলাইচিছ ইয়াৰে 5টা পোষ্ট আছে টোটেল পোষ্ট 5টা ইয়াৰে ভিতৰত গুৱাহাটীত আছে 2টা পোষ্ট ডিব্ৰুগড়ত এটা পোষ্ট যোৰহাটত এটা পোষ্ট শিলচৰত এটা পোষ্ট আৰু ইয়াৰে যিটো চেলাৰী হ'ব চেলাৰীটো হ'ব 40,000 40,000 ৰিকুৱাৰ্ড কোৱালিফিকেশ্যনটো হ'ব ইয়াৰে পোষ্ট গ্ৰেজুৱেট হ'ব লাগিব 50% হ'ব লাগিব লগতে ৰিলিভেণ্ট ফ্ৰম ৰিকগনাইজড ইউনিভাৰ্চিটিৰ আণ্ডাৰত ৰিকগনাইজড হ'ব লাগিব লগতে লেকচাৰ ফিজিঅ'থেৰাপি লেকচাৰাৰ পোষ্টত 2টা পোষ্ট আছে আৰু ইয়াৰে গুৱাহাটীত আছে এটা আৰু ডিব্ৰুগড়ত আছে এটা আৰু ইয়াৰে চেলাৰী হ'ব 40,000 আৰু ৰিকুৱাৰ্ড কোৱালিফিকেশ্যনটো হ'ব 55% লাগিব লগতে ৰিকগনাইজ ইউনিভাৰ্চিটিৰ দ্বাৰা ৰিকগনাইজ হ'ব লাগিব লেকচাৰ মেডিকেল লেবৰেটৰী টেকন'লজি এণ্ড ব্লাড বেংকত 4টা পোষ্ট আছে ইয়াৰে গুৱাহাটীত আছে এটা ডিব্ৰুগড়ত আছে এটা যোৰহাটত আছে এটা শিলচৰত আছে এটা আৰু ইয়াৰে চেলাৰীটো হ'ব 40,000 লগতে ইয়াৰে যিটো এডুকেশ্যনেল কোৱালিফিকেশ্যন সেইটো পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী লেভেল হ'ব লাগিব 55% হ'ব লাগিব আৰু ইউনিভাৰ্চিটিৰ দ্বাৰা ৰিকগনাইজ হ'ব লাগিব লগতে লেকচাৰ আৰু ফিজিক্স লেকচাৰাৰ লাগিব নাম্বাৰ অফ পোষ্ট 4টা পোষ্ট আছে ইয়াৰে গুৱাহাটীত এটা ডিব্ৰুগড় এটা যোৰহাট এটা শিলচৰ এটা আৰু ৰিমিউনাৰেশ্যন যিটো চেলাৰী 40,000 আৰু লগতে ইয়াৰে কাৰণে যিটো হেৰি লাগিব কোৱালিফিকেশ্যন 55% লাগিব পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী হ'ব লাগিব লগতে এজ ফৰ অল পজিশ্যন কেণ্ডিডেটছ মাষ্ট নট বি এবভ 40 ইয়াৰ্ছৰ ওপৰত যাতে নাযায় সেইটো কথা কৈছে হাউ টু এপ্লাই ফৰ SSUHS ইয়াতে দিয়া আছে এপ্লিকেশ্যন ইন প্লেইন পেপাৰ উইথ ছাপৰ্টিং ডকুমেণ্টছ আৰ ইনভাইটেড ফৰ দ্য ফ্ল'য়িং পিউৰলি কণ্ট্ৰেকচুৱেল পোষ্ট আৰু এই যিবিলাক পোষ্টৰ কথা কৈছে এইবিলাক হ'ল কণ্ট্ৰেকচুৱেল পোষ্ট লেকচাৰাৰ ফ্ৰম দ্য ইণ্ডিয়ান চিটিজেন এলংছ উইথ বেংক ড্ৰাফ্ট আৰু বেংকত ড্ৰাফ্ট কাটিব লাগিব 1,000 rupees only drawn in favor of শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি হেল্থ ছায়েন্স পেয়েবল এট SBIৰ দ্বাৰা এইটো ড্ৰাফ্টটো কাটিব লাগিব GMC ব্ৰাঞ্চ গুৱাহাটী অন অৰ বিফৰ 9 July
2025 to be submitted. The office of the undersigned number of actual vacancies shall be determined as per requirement. আৰু কোনটো ভেকেঞ্চিত আপুনি হেৰি কৰিব এপ্লাই কৰিব সেইটো লিখি দিব লাগিব। লগতে ইয়াৰ লাষ্ট ডেটটো 9 তাৰিখ 7 মাহ 2025। যদি এইটো বিষয়ত যদি আৰু কিবা কি আপোনালোকৰ জানিব লগা থাকে মোক কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব, মই আপোনালোকক জনাই দিম। আশা কৰোঁ এইখিনিতে সকলো বুজি পালে। থেংক ইউ এছ এল আই এডুকেশ্যন, থেংক ইউ ৱাচিং দ্য ভিডিঅ'।